নমস্কার বন্ধুসকল, স্বাগতম জনাইছো আজিৰ নতুন এটা ভিডিঅ'লৈ। আশা কৰিছোঁ আপোনালোকে ভালে আছে আৰু ভালে থাকিব। আজি বহু দিনৰ মূৰত মানে মই যোনখন ফিল্ডত ৰানিং কৰি আছোঁ বৰ্তমান ফৰেষ্ট বেটেলিয়নৰ কাৰণে, সেই ফিল্ডত দেখাম বুলি ভাবিছোঁ আজি বন্ধুসকল আপোনালোকক। সেই চাই থাকিব ভিডিঅ'টো, ভাল লাগিব। এইখনে গেট বন্ধুসকল, ইফালে সোমাই যাব লাগিব। এই অলপ আগত আছে, মই অলপ দেখাই আছোঁ আপোনালোকক। নামঘৰ বন্ধুসকল, আৰামত মানে ফিল্ডৰ পৰা আহি যাওঁতে এবাৰ সেৱা কাঢ়ি যাব পাৰি আৰু আহি আহোঁতে এবাৰ সেৱা কাঢ়ি যাব পাৰি বন্ধুসকল। নমস্কাৰ জনাইছোঁ বন্ধুসকল, আহি পালোঁ এইখনে ফিল্ড দেখাই আছোঁ আপোনালোকৰ।